এটিকলি দুটিপাত বুলি ক'লে আমাৰ মনলৈ আহে সেউজীয়া চাহ বাগিচাসমূহ। চাহ হ'ল অসমীয়া মানুহৰ আবেগ। চাহ খাই প্ৰায় সকলোৱে ভাল পায়। চাহ একাপ নহ'লে দিনটো কটোৱা কঠিন হৈ পৰে বহুতৰে বাবে। অসমৰ চাহৰ সোৱাদ বিশ্বৰ প্ৰায় সকলো লোকেই লৈছে। বৰ্তমান সময়ত অসমৰ ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে ব্যৱসায় কৰি স্বাৱলম্বী হ'বলৈ সক্ষম হৈছে। তেনে এজন আদৰ্শবান ক্ষুদ্ৰ খেতিয়ক হৈছে টুপিয়া জামুগুৰিৰ দীপ শৰ্মা। সৰুৰে পৰা খেতিৰ প্ৰতি আগ্ৰহ থকা লোকজনে নিজৰ ঘৰতেই থকা প্ৰায় 10 বিঘা মাটিত 2010 চনতেই আৰম্ভ কৰিছিল এখন ক্ষুদ্ৰ চাহৰ বাগান। দীঘা স্মল টি গাৰ্ডেন নামৰ এই চাহ বাগিচাখনত সপ্তাহত এবাৰকৈ পাত ছিঙা হয়। জৈৱিক সাৰ প্ৰয়োগ কৰি উৎপাদন কৰা এই চাহ বাগানখনত দুটা কোৱালিটিৰ চাহ উপলব্ধ। উচ্চ মানদণ্ডৰ চাহপাতসমূহ 30-32 টকা আৰু ছেকেণ্ড কোৱালিটিৰ চাহপাতসমূহ 25-27 টকা দৰত বিক্ৰী কৰা হয়। কিন্তু অৱতৰত এই চাহপাতসমূহৰ মূল্য বহু পৰিমাণে হ্ৰাস পায়, যাৰ ফলত ক্ষুদ্ৰ চাহ খেতিয়কসকলে বহু কষ্টৰো সন্মুখীন হ'বলগীয়া হয়। বৰ্তমান সময়ত এই টি গাৰ্ডেনখনত 7-10 জন স্থায়ী আৰু অস্থায়ী কৰ্মচাৰী জড়িত হৈ আছে। নিজ প্ৰচেষ্টাৰে চাহৰ পুলিসমূহ পৰিচৰ্চা কৰি দীপ শৰ্মাই বছৰি 5-6 লাখ টকা উপাৰ্জন কৰি অঞ্চলটোৰ ভিতৰত এজন আদৰ্শ চাহ খেতিয়ক হোৱাৰ উপৰিও টি মেন ৰূপে সকলোৰে মাজত পৰিচিত হৈ পৰিছে। এই মনোমোহা সুন্দৰ চাহ বাগিচাখনৰ মাজে মাজে আম, কঁঠাল, লেচু, নাৰিকল, তামোল আদিৰ দৰে বিভিন্ন ফল মূলৰো গছ দেখা পোৱা যায়। তেজপুৰৰ পৰা গৌতম শৰ্মাৰ ৰিপৰ্ট, লোকেল 18।